এরস্তো এইটো টিউব লাইট জুনে পহত দিয়েছে এইখান ফ্যান জুনে বতা দিয়েছে কিন্তু সময় পরিবর্তন হয়ে আছে মার্কেটত নতুন নতুন বস্তু আহি আছে টিউব লাইট এনেকুৱা নহব পারে জুনে পহত দিয়ে ফ্যান এনেকুৱা নহব পারে জুনে বতা দিয়ে মানে কি কই আছো যে এখন এক্সপোত আজি আপোনালোকক লৈ যাম এই এক্সপো যে থাকে বাণিজ্যিক মেলা কিন্তু বেলেগ টাইপৰ বাণিজ্যিক মেলা য'ত অনলি ইলেকট্ৰনিক্স নহয় আচলতে ইলেকট্ৰিকেলছ ইলেক্ট্ৰোফেষ্ট গৈ আছো আপোনালোকক নৰ্থ ইষ্টৰ প্ৰথমবাৰৰ কাৰণে হৈছে ইলেক্ট্ৰোফেষ্ট এক ছেকেণ্ড বেছি জোচত কোৱা গ'ল জোচটো অলপ কমাই লৈ পিনে গাড়ীখন আগতে চাৰ্ভিচিঙত দি যাওঁ তাৰপিছত আমি ইলেক্ট্ৰোফেষ্ট যাম কাৰণ আমি অল ইণ্ডিয়া ৰাইডত গৈ আছো প্ৰথমতে ৰাম মন্দিৰৰ পৰা আমি সেনেকৈ পঞ্জাৱ মানে এইখন গাড়ী দিয়ে আৰু হয় দোস্ত 15 ফেব্ৰুৱাৰীৰ পৰা জিমনিখনেৰে পুৰা ৰাইড হ'ব তো জিমনিখন ভালদৰে চাৰ্ভিচিং কৰি লওঁ গোটেই ইণ্ডিয়া ৰাইড সুৰুজ আমাৰ লগত যাব কিন্তু ইয়াৰ পৰা গাড়ীত নাযায় ই পাঞ্জাৱলৈকে ফ্লাইটত যাব পাঞ্জাৱৰ পৰা আমাৰ লগত এইখিনি আহিব তো 16,567 কিলোমিটাৰ চলিল 5,000 কিলোমিটাৰ মানটো গোটেই ৰাইডটোত চলিব এই 7,000 মানে চলিব যেন লাগে ইয়াৰ চাৰ্ভিচিংটো কৰি আমি ৱাণ্ডাৰ কাৰ গৈ আছোঁ ৰাহুল দাৰ তাতে তাতে ডেচ কেম লগাই থৈ দিওঁ কাৰণ চব ৰেকৰ্ড হৈ থাকিব আৰু ডেচ কেমটো লাগেও এনে ইমান বাহিৰত গৈ আছোঁ পিছফালে চাওক এইটো হৈছে S23 Ultra চাগে আগৰ ফালে 1200 নকিয়া 1200 আৰু বলক এতিয়া মোৰ গাড়ীখন চাৰ্ভিচিং কৰালৈকে ৰাহুল দাৰ গাড়ীতে ইলেক্ট্ৰোফেষ্ট সেই যে মই যশত কৈছিলোঁ কি কি বেলেগ টাইপৰ বস্তু আহিছে সকলোখিনি গম পাম আৰু নৰেন্দ্ৰ মোদী আহিব নেকি কোনদিনাই আজি আহি আছে এতিয়া বলক আই এম অলছ' ইনভাইটেড ইলেক্ট্ৰোফেষ্ট অপ্সৰা চিনেমা হলৰ ইয়াত মানে কৰিছে চিনেমা হলৰ ভিতৰত নাকি চিনেমা হলখনৰ ভিতৰতে আগতে চিনেমা হল আছিল এতিয়া চিনেমা হলখন বন্ধ হৈছে এতিয়া ইয়াত এটা মানে বেংকুৱেট হল খোলা হৈছে আচ্ছা এতিয়া চিনেমা নাই চিনেমা হল নাই এতিয়া আগতে সৰুতে আমি কলেজত থাকোঁতে আহিছিলোঁ অপ্সৰা চিনেমা হলৰ লগত বহুতৰ মেমৰি আছে মোৰ একো নাই বাৰু দাদাৰ মেমৰি আছে না কিবা বহুত মেমৰি আছে আমাৰ আপোনাৰ ছোৱালীতে লৈছিল ভিতৰত গভৰ্ণৰ আছে গভৰ্ণৰো আহিছে তো তেখেতে ভাষণ দি আছে আৰু এতিয়া বলক কেনেকুৱা কি হৈছে ইয়াত দেখাই আছোঁ কেনেকুৱা কি ইলেকট্ৰনিক বস্তু আহিছে হয় এনেকুৱা টাইপৰ শ্ব' অসমত হোৱা কৰিছে আগত ডুবাই চুবাই হোৱা আছিল ভাল লাগিছে কিবা এটা চাওক এইটো ইলেক্ট্ৰিকেলছ ফেষ্ট হয় ইলেক্ট্ৰনিক্স নহয় ইয়াত টিভি এচি ফ্ৰিজ নহয় তো কি আছে দেখাই আছো বলক মানে ইয়াত যিমান ইলেক্ট্ৰিকেল কোম্পানী আছে লাইট বনোৱা হওক তাৰ বনোৱা হওক এনেকুৱা টাইপৰ কোম্পানীয়ে ষ্টোৰ্ছ লৈছে যেনেকৈ এইটো এটা হৈছে এলইডি লাইট আৰু ৱায়াৰছৰ আমাৰ আছে ৰিলায়েবল আছে ইয়াত মানে এচি ফ্ৰিজন নহয় ইয়াত মানে এনেকুৱা কোম্পানী তো ভিতৰত বস্তুবিলাক চাই মানে মজা লাগিছে হেভেলছ হওক অৰিয়েণ্ট হওক ফিলিপছ হওক চবেই ইয়াত কিবা কিবি দেখাই আছে শ্ব' কৰি আছে এতিয়া মই ফিলিপছত সোমাই আছোঁ ইয়াত মানে নতুন যদি কিবা গেজেট আপকামিং আহিব লগাও থাকে আজিকালি চব বস্তু স্মাৰ্ট হৈ গৈছে চব মোবাইল এপেৰে কৰিব পাৰি এইবিলাক যিমান লাইট চাইট দেখিছে চব হাইটেক লাইট হয় এপেৰে কণ্ট্ৰল কৰা ফিলিপছৰ আহে আৰু বেলেগ কোম্পানীৰ বেলেগত দেখাই আছে এনেকুৱা চবেই শ্ব' কৰি আছে তো এইবিলাকৰ ওপৰত যাৰ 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 ইণ্টাৰেষ্ট আছে মনোমতে আহিব লাগে মোৰ বহুত বেছি ইণ্টাৰেষ্ট গম পাইছে গেজেটৰ ওপৰত তো আহি পেলাই মজা লাগিল মানে তো হাইটেক টেকনলজি লাইট সুইচ কেনে কেনে চিষ্টেমৰ বস্তুবিলাক দেখিয়ে ভাল লাগছে বে কিবা এটা আৰু এইবাৰ মই আহিছোঁ বিনয় ইলেক্ট্ৰিকেল চলিউশ্যন ইয়াত মানে লাইটৰ চুইচৰ কাৰণে এইটো বহুত ফেমাছ তো কেনেকুৱা কেনেকুৱা টাইপৰ চুইচ লাগে আপোনাক কেনেকুৱা কেনেকুৱা কালাৰৰ চুইচ আজিৰ দিনত মাৰ্কেটত পোৱা যায় চব ইয়াত দেখুওৱা হৈছে চাওক এটা সময় আছিল এনেকুৱা চুইচ আছিল তাৰপাছত এনেকুৱা আহিল তাৰপাছত এনেকুৱা আহিল আৰু আজিৰ দিনত এইবিলাক চলি আছে চব এনেকুৱা হাইটেক চুইচ আৰু আজিৰ যুগত হোম অটোমেশ্যন চব অটোমেটিক মোবাইলেৰে এলেক্সা বা হেৰে কণ্ট্ৰল হয় এইবিলাক চাওক এইবিলাক চব টাচ স্ক্ৰীন প্লাছ ৱাইফাই দি মোবাইল চোবাইলটো কণ্ট্ৰল হৈ যায় এই লেভেলত আপডেট হৈ আছে দুনিয়া কি কম আৰু মোৰ পিছত যে এইখন দোকান দেখিছে উজ্জ্বল আৰ্ট কিং এইখন অনলি আৰ্থিঙৰ ওপৰত এই যে ঘৰত যে বিল্ডিঙত যে আৰ্থিং থাকে মাটিৰ পৰা কানেকশ্যন আৰ্থিংটো কেনেকুৱা টাইপৰ মেটেৰিয়েল পুতিব লাগে মাটিৰ তলত এইবিলাক টাইপ কেনেকুৱা এইটো ঘৰৰ ওপৰত লগায় যাতে ওপৰৰ পৰা কাৰেণ্ট চাৰেণ্ট নপৰে ন হয় হয় তাৰপিছত এইটো আছে এইবিলাক ঘৰৰ ওপৰত লাগে এইবিলাক কিছুমান মাটিৰ তলত পুতে এইবিলাক কপাৰৰ হয় তো ভাল লাগিছে দেখি এইবিলাক বস্তুৰ এখন সম্পূৰ্ণ এক্সপো কৰা হৈছে ইয়াত যেনেকৈ চব চলাৰৰ এক্সপো এইখন দোকানে দেখাইছে আজিৰ দিনত কিমান বস্তু চলাৰ পেনেলে মানে চলাৰ দি চলাব পাৰি তো এইবিলাক চলাৰ পেনেলেৰে চাইকেল চলাই আছে চলাৰ পেনেলেৰে লাইট চলাই আছে তো এইবিলাক চব কোম্পানীৰ কিবা না কিবা প্ৰডাক্টটো আমাৰ ঘৰত আছেই জাষ্ট নাজানো এনেকৈ এখন বহুত ইউনিক দোকান পালোঁ এই দোকানখনে কি কৰে যিখিনি কেবুল থাকে আণ্ডাৰগ্ৰাউণ্ড মাটিৰ তলেৰে যোৱা কেবুল সেই কেবুলখিনিৰ ওপৰত যিডাল পাইপ লাগে ন সেই পাইপডাল বনায় মানে তো আপুনি বিল্ডিঙত আহক কিবা ডাঙৰ আজিকালিতো আণ্ডাৰগ্ৰাউণ্ডে হ'ব ধৰিছে সকলোখিনিত আপোনালোকৰ এইটো মানে হেৰি কৰা হয় ন
আৰু ইয়া গৱৰ্ণৰ ছাৰ তেখেতেও চাই আছে কেনেকৈ ক'ত কি হৈ আছে আৰু এবাৰ ময়ো চাই আছোঁ লাইট চাইট ক'ত কেনেকৈ নতুন টেকনলজিৰ লাইট আহিছে কেনেকুৱা চুইচ বোৰ্ড আহিছে এইখন এখন ফেনৰে দোকান হয় ইয়াত বেলেগ বেলেগ টাইপৰ ফেন ৱাও কি ফেন বে এখন তো পুৰা ডিজাইনাৰ ফেন কিছুমান আছে এইবিলাক ফেন আছে আমেরিকান ফেন চারখান পাংখা রাখা মানে চারিখান পাংখা রাখা ফেনক আমেরিকান ফেন বলে কয় কেউ না জানো কয় কিন্তু ন অল মেক ইন ইন্ডিয়া হ্যাঁ অল মেক ইন ইন্ডিয়া বাইরে নহয় অ এইবিলাক সব মেক ইন ইন্ডিয়া হয় মজা লাগছে ফেন বিলাক সিয়াত আহি গম পাইছো কি লেভেলৰ ফেন থাকে ছয় এখন আঠখান পাংখা রাখাও ফেন থাকে আৰু এইখন হৈছে পলি কেপ আপোনালোকে কি বনায় আমাৰ ওয়ায়ার্স কেবলস ফ্যানস এমসিবিস লাইটিং তো কেনেকুৱা তেনেকুৱা তাৰ আছে এই পৃথিৱীত চব তাৰ দেখুওৱা হৈছে যেনেকৈ ঘৰত তাৰ মাল্টিকোট তাৰ লেন কেবুল কো এক্সেল কেবুল টেলিফোন কেবুল স্পীকাৰ কেবুল চব টাইপৰ কেবুল আৰু এইটো এটা কোম্পানী আছে বায়োকন এখেতসকলে স্পেচিয়েলি এনেকুৱা টাইপৰ যিখিনি এক্সটেনশ্যন সেই হয় মানে ইলেক্ট্ৰিকেল আৰু যিখিনি বস্তু আছে চবখিনি বনায় এইটো লাইট আপোনাৰ ৰুমত লাগি আছে ব্লু কালাৰটো এইটো এইটো আছে মোৰ ৰুমত ঠিকে হৈছে ভিডিঅ' ভিডিঅ' চাইছে ন হেল্ল' হয় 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 কথাখিনি বনাই চাওক কেনেকুৱা কেনেকুৱা চুইচ এইফালে আছে চিস্কা এল ই ডি আমি শুনিয়ে থাকোঁ এইটো এইটো এল ই ডি যিমান প্ৰডাক্ট আছে সকলোবিলাক ডিছপ্লে কৰোৱা হৈছে এইবিলাক ষ্ট্ৰিপ লাইটৰ পৰা আৰম্ভ কৰি ঘৰত লগোৱা লাইটৰ পৰা চবখিনি ইয়াতে আছে মানে আৰু এইটো আছে লিডছ এণ্ড লাইটিং য'ত আপোনালোকে ট্ৰেফিক লাইটো এখেতসকলে বনায় ৰাস্তাৰ কাষত থকা ট্ৰেফিক লাইট এইটো চাগে ট্ৰেফিকৰ নাম্বাৰ চাম্বাৰ আহি থাকে নেকি নহয় এইটো চলাৰ পেনেল হয় এইবিলাক প্ৰডাক্ট আছে এখেতসকলৰ এম্বুলেঞ্চৰ ওপৰত পুলিচ কাৰৰ ওপৰত লগোৱা লাইট নেকি এইটো হৈয়ে পাইছোঁ এইকেইটা যে লাইট আছে এইকেইটা ঘৰৰ লাইট নহয় ইণ্ডাষ্ট্ৰিয়েল লাইট হয় এই ধৰক কয়লা খুন্দলে ভিতৰত বা টানিলত হয় ন সেইবিলাকত এনেকুৱা টাইপৰ লাইট ব্যৱহাৰ কৰে আমাৰ এই নৰ্মেল লাইটত নহয় মানে নৰ্মেল লাইটত বহুত বেছি গৰম হ'ব কিবা হ'ব সেইকেইটা তাৰ কাৰণে বনোৱা লাইট ডিছপ্লে কৰা হৈছে ইয়াত সেইটো এইয়ে আৰু ইয়াত নৰ্মেল পাব্লিকো আহিছে আৰু সৰু সৰু লাইটৰ দোকান বিভিন্ন ঠাইত ঠাইৰ পৰা আহিছে তেখেতসকলে বুজি আছে যে একচুৱেলি দুনিয়াখনত কি কি আপডেট হৈ আছে যেনেকৈ এই দোকানখন অনলি কেপাচিটৰৰে চব কেপাচিটৰে পাব যেনেকুৱা টাইপৰ লাগে আৰু যিমানকৈখন দোকানৰ ভিডিঅ' বনালোঁ এই দোকানত থকা বস্তুবোৰ ভাল নে বেয়া কাম কৰিছে নে নাই চোৱাৰ কাৰণেও এখন দোকান আছে সেইখন হৈছে এইখন ইয়াত স্পেচিয়েলি টেষ্টিং হয় ন এইবিলাকে টেষ্টিং কৰে যি ক'ত কিমান কাৰেণ্ট পাই আছে ক'ত কিমান কি হয় ক'ত ভল্টেজ কিমান তাৰে এইটো কোম্পানী নৰেশ ৰেডিঅ' এল এল পি আৰু এই কোম্পানীটোৰ মালিক হৈছে এখেত এইখন হৈছে গ'ল্ড মেডেল নামটো শুনিয়ে থাকোঁ এইবিলাক চব অট'মেশ্যন দেখুওৱা হৈছে কেনেকুৱাকৈ এনেকুৱা নহয় শুনে আচ্ছা কেনেকুৱাকৈ এনেকৈ দিলে এইটো অফ হৈ যাব এনেকৈ দিলে এইটো জ্বলিব চাওক লগাই দিলে হ'ল লগাব নালাগে এনেকৈ ৱেভ কৰিলেই হ'ল এইখন এখন চলাৰ পেনেল পিছফালে লাইট আছে ইয়াত কোনো টাচ চাৰ একো নাই এইখন জাষ্ট আপোনাৰ ৰাস্তাৰে এনেকৈ ওলমাই থৈ দিয়ক মানে পূৰা ৱাটাৰ প্ৰুফ হয় বৰষুণতে একো নহয় ৰ'দ পৰি থাকিব সন্ধিয়া হ'লে এনেকৈ টিপি দিয়ক জ্বলি দিয়ক বা এইটো অট'মেশ্যনো কৰিব পাৰি অট'মেটিকো আন্ধাৰ হোৱাৰ লগে লগে জ্বলি যাব আপোনাৰ চোতালতে এইডাল জাষ্ট পুতি থ'লেই হ'ল ইয়াত চলাৰ প্লেট আছে ইয়াত চলাৰ আপোনাৰ পাব আৰু ইয়াত আপুনি লাইট জ্বলিব চুইচ দিব নালাগে আন্ধাৰ হোৱাৰ লগে লগে তাৰ চাৰ একো নালাগে আৰু আজিকালি আৰু তো এইখনে আছিল ইলেক্ট্ৰিকেল চৰ দুনিয়া এতিয়া মোৰো গাড়ী চাৰ্ভিচিং হৈ গ'ল যাওঁ ধুনীয়াকৈ কেনেকৈ চুইচ এখন দোকান দেখাই দিছোঁ ক্ৰিটন এই দোকানখনৰ মানে অলপ বেলেগ ধুনীয়াকৈ বনাইছে দোকানখন আৰু স্পেচিয়েল লাইটৰ হয় না আৰু আজিৰ দিনত টিউববিলাক চাই মোৰ ভাল লাগিছে এইটো চাওক এইটো টিউব ওপৰ ফালেও জ্বলে তলৰ ফালেও জ্বলে আমাৰ ঘৰত আৰু কেনে টিউব লগোৱা আছে আৰু এইবিলাক কেনেকুৱা টিউব ওলাই গৈছে চাওক ডিজাইনেবল টিউব কিছুমান নতুন নতুন টেকন'লজি ইয়াত আহি শিকিলোঁ যেনেকুৱাকৈ এইটো এটা ৱাটাৰ হিটাৰ আছে ভিতৰত কোনো এলিমেণ্ট নাই জেনেৰেলি বেলেগ ৱাটাৰ হিটাৰত কি থাকে ভিতৰত এডাল এনেকুৱা তাৰ টাইপত থাকে আৰু সেইডাল গৰম হৈ যায় পানীখিনি গৰম হয় কিন্তু ইয়াত টেকন'লজিটো বেলেগ ইয়াত মানে গোটেই ভিতৰটোৱে কিবা এটা ইণ্ডাকশ্যন টাইপত গৰম হৈ পিনে পানীটো গৰম কৰে তো এইবিলাক বস্তু শ্ব' কৰা হৈছে মানে আৰু এইটো আৰ আৰ ৱাৰ্ডছ এণ্ড কেবুল মানে কৈ ভাল লাগে এটা ভাৰতৰ কোম্পানী গুজৰাটৰ পৰা আৰম্ভ হৈছিল আৰু বৰ্তমান এই গোটেই পৃথিৱীৰ 90খনতকৈ বেছি দেশত আৰ আৰ কেবুল উপলব্ধ ইহঁতৰ যিবিলাক কেবুল থাকে এইবিলাক পূৰা হাই ফাই মানে সেই হয় কোনো সেই নকৰে তো কিবা এটা ডেমো দেখাব বোলে হঠাৎ ধৰক ঘৰত জুই লাগি গ'ল নৰ্মেল অৰ্ডিনেৰী যদি কেবুল থাকে সেই কেবুলে কেনেকুৱাকৈ জুইটো কি কৰিব মানে জুই কেবুলতো জুই লাগি যাব বেলেগ কেবুল হ'লে কিন্তু আৰ আৰ কেবুল কিছু পৰিমাণে ফায়াৰ প্ৰুফ হয় তাত কেনেকুৱা বেলেগ মেটেৰিয়েলে বনোৱা হৈছে তো ইয়াত মানে সেইটো নহয় মানে এনেকুৱাকৈ সেই কৰা হৈছে আৰু দেখুওৱা হৈছে আৰু ইমান যে দোকান আহিছে সকলোখিনিয়ে যিটো বিউৰি অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড ষ্টেণ্ডাৰ্ড মতে কাম কৰিব লাগে কিছুমান আই এছ আই মাৰ্ক কিবা মাৰ্ক হওক চব বস্তু এই অফিচটোৱে দিয়ে এইটো এটা চৰকাৰী গভমেণ্ট হয় মানে চৰকাৰী অফিচ হয় আৰু এই অফিচটো ইয়াতো সেই কৰিছে অলপমান ইয়াৰ আণ্ডাৰতে চব বস্তু হৈ আছে যে এটা বস্তু ফেন এখন বনালেই কেনেকুৱা ষ্টেণ্ডাৰ্ড মেইনটেইন কৰা হৈছে ইয়াৰ পৰা যাওঁ মোৰ গাড়ীও চাগে চাৰ্ভিচিং হৈ গ'ল আৰু যোৱাৰ সময়ত এইটো লৈ যাওঁ ইয়াৰ পৰা ফিলিপছৰ তৰফৰ পৰা মোক এটা গিফ্ট দিলে কিবা লাইফ ছেট আছে নেকি
লাইটস চলো আনবক্সিং কৰি চাও হেতু কিবা হেই লাইট থাকে ও নহয় টেবুল লাইট মজা লাইট দিছে ইয়ে ফ্রিতে পাই গেলো থ্যাংক ইউ ফিলিপস তো হৈ গ'ল দেখালো আপোনালোকক এখন অদ্ভুত মেলা নট কিতাপৰ মেলা নট বাণিজ্যিক মেলা নট গল্লাৰ মেলা বেলেগ টাইপ ইলেক্ট্ৰিকেলছৰ মেলা তো আৰু এটা কথা মোৰ গাড়ীখন চাৰ্ভিচিং হৈ গ'ল এতিয়া আজি বাৰু ডেস্ক কেমটো লগোৱা নহ'ল সিহঁত তাতে ৰাহুল দাৰ তাতে অন্ধকাৰছত বেলেগ দিন লগাম আৰু আমাৰ জাৰ্ণি হ'ব অতি শীঘ্ৰে সৰস্বতী পূজাৰ পিছদিনাৰ পৰাই আমি জাৰ্ণিটো আৰম্ভ কৰিম তো আপোনালোকে চাব মজাকৈ গোটেই ফুৰিবিনে তো দিয়ক আজিৰ ভিডিঅ'টো এইখিনি নেক্সট ভিডিঅ' আহি আছে একেদিনাৰো অলপ ভিডিঅ' পাই থাকিব দুদিনমান পোৱা নাছিল না অলপ ৰেষ্ট লৈছিল থাইলেণ্ডৰ পৰা আহি আৰু পাই থাকিব